দীপাৱলীক লৈ দেশবাসী ব্যস্ত হৈ থকাৰ সময়তে আন এক উদ্বেগজনক খবৰ। দেশৰ কোনো কোনো স্থানত পুনৰ কভিডৰ সংক্ৰমণ আৰম্ভ হৈছে। ভাৰতৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে প্ৰকাশ কৰা তথ্য অনুসৰি যোৱা 24 ঘণ্টাত দেশত কভিডৰ 862টা নতুন ঘটনা পোহৰলৈ আহিছে। এতিয়ালৈকে দেশত সংক্ৰমিত হোৱা লোকৰ মুঠ সংখ্যা 4,46,44,937লৈ বৃদ্ধি হৈছে। কভিড সংক্ৰমণৰ ফলত দেশত মৃত্যু হৈছে 5,28,980গৰাকী লোকৰ। মঙলবাৰে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰা তথ্য অনুসৰি সক্ৰিয় ৰোগীৰ সংখ্যা 22,549লৈ হ্ৰাস পাইছে। আনহাতে যোৱা 24 ঘণ্টাত 3গৰাকী কভিড ৰোগীৰ মৃত্যু হৈছে। মৃত ৰোগীৰ 2গৰাকীয়ে কেৰেলাৰ বুলি জানিব পৰা গৈছে। দেশত যোৱা 11 এপ্ৰিলত সৰ্বনিম্ন 796টা কভিডৰ ঘটনা পোহৰলৈ আহিছিল। বৰ্তমান সক্ৰিয় ৰোগীৰ সংখ্যা হৈছে মুঠ সংক্ৰমণৰ 0.05%। আনহাতে ৰাষ্ট্ৰীয় আৰোগ্য হাৰ হৈছে 98.76%। যোৱা 24 ঘণ্টাত 644গৰাকী লোক আৰোগ্য হোৱা বুলি জানিব পৰা গৈছে। স্বাস্থ্য মন্ত্ৰালয়ৰ মতে দৈনিক আক্ৰান্তৰ হাৰ 1.35%, আনহাতে সাপ্তাহিক আক্ৰান্তৰ হাৰ 1.2%। ইফালে দেশত আৰোগ্য লোকৰ সংখ্যা 4,40,93,409লৈ বৃদ্ধি হৈছে। স্বাস্থ্য মন্ত্ৰালয়ৰ মতে দেশত মৃত্যুৰ হাৰ 1.18%। স্বাস্থ্য মন্ত্ৰালয়ৰ মতে দেশজুৰি কভিড-19ৰ টীকাকৰণ অভিযানৰ অধীনত এতিয়ালৈকে দেশত 219.56 কোটি প্ৰতিষেধকৰ পালি প্ৰদান কৰা হৈছে। ভাৰতৰ কভিড আক্ৰান্তৰ সংখ্যা 2020চনৰ আগষ্টত আছিল 20 লাখ, 23 আগষ্টত আছিল 30 লাখ, 2020চনৰ 19 ডিচেম্বৰত দেশত সংক্ৰমিত লোকৰ সংখ্যা 1 কোটি অতিক্ৰম কৰিছিল। সংক্ৰমিত লোকৰ সংখ্যা যোৱা বছৰৰ 4 মে'ত 2 কোটি আৰু 23 জুনত 3 কোটি অতিক্ৰম কৰিছিল। চলিত বৰ্ষৰ 25 জানুৱাৰীত সংক্ৰমণৰ সংখ্যা 4 কোটি অতিক্ৰম কৰিছিল। সেয়েহে সাৱধানবাণী শুনাইছে এতিয়া কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে। চাই থাকক হেডলাইন 8।